নমস্কাৰ বন্ধু বান্ধৱীসকল, মই শ্ৰী নীৰেণ। আপোনালোকে নিশ্চয় চাই আছে মিচিং ডিজিটেল ইউটিউব চেনেলখন। বন্ধু বান্ধৱীসকল, আজি শিৱৰাত্ৰি পূজা, নিশ্চয় আপোনালোকে নাপাহৰিব আমাৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ কাৰণে আপোনালোকে নিশ্চয় সেৱা এটা কৰি দিব বুলি আমি আশা ৰাখিছোঁ। ৰাত্ৰিৰ আপডেট মতে আপোনালোকক দেখাব বিচাৰিছোঁ। গাইছ, আপোনালোকে নিশ্চয় চাওকচোন। নিশ্চয় ভিডিঅ'টো আপোনালোকে চালে, তাৰ কাৰণে আপোনালোকক ধন্যবাদ দিছোঁ। আৰু মোৰ ফালৰ পৰা অতি সোনকালে ভাল হ'ব বুলি মই আশা ৰাখিছোঁ।